কি নারী ঘৃণা করে নারীর বিরুদ্ধে করেছে কিছু অত্যন্ত যৌন গন্ধি কটু মন্তব্য এই অভিযোগের পিছতে আসলে রণদীপ সূর্যেওয়ালা একটা মন্তব্য করে যে ধরনের বিতর্কর সূত্রপাত করলে তার পিছতে কংগ্রেসের বিরুদ্ধে এই ধরনের আসলে সরব হয়ে পড়েছে বিজেপি আর যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে নমস্কার স্বাগতম জানাইছো আমার ডিজিটাল লাইভল এই মুহূর্তে রণদীপ সূর্যেওয়ালা কংগ্রেসের সাংসদ গড়িয়ে করা তার মন্তব্য হেমা মালিনীর প্রতি করা তার মন্তব্য সাংসদ বিজেপির হেমা মালিনী ড্রিম গার্ড হেমা মালিনী জ্যেষ্ঠ এগারী অভিনেত্রী মুঠর টার্গেট করে করা একটা মন্তব্য বা কথা উল্লেখ করে করা একটা মন্তব্যক লিয়া যথেষ্ট সরব হয়ে পড়া সোচ্চার হয়ে পড়া দেখা গেছে বিজেপি নেতৃত্ব রণদীপ সূর্যেওয়ালা কংগ্রেসের জ্যেষ্ঠ নেতা এজন কংগ্রেসের সাংসদ রণদীপ সূর্যেওয়ালায় মন্তব্য করেছিল কিছু যৌনগন্ধি মন্তব্য করেছিল এখন সভা নির্বাচনী সভা এখন ভাগ লো নির্বাচনী মন্তব্য দিবলৈ গৈ হেমা মালিনী টানি আনি কথা প্রসঙ্গ যে আমি কিহর ভাবে নেতা নির্বাচন করো মন্ত্রী বিধায়ক আমি বা মন্ত্রীর সাংসদ আমি বিধায়ক সাংসদ আমি কিহর ভাবে নির্বাচন করো এইখিনি কথা কবলৈ গৈ হেমা মালিনীর নাম প্রসঙ্গ টানি আনিছিল হেমা মালিনীর নাম টানি আনি আসলে যে ধরনের মন্তব্য করেছিল কিছু যৌনগন্ধি মন্তব্য মঞ্চৰ পৰা কৰিছিলে আৰু সেই অভিযোগ উত্থাপন কৰিছে বিজেপিয়ে বিজেপিৰ আইটি চেলৰ মুৰব্বী অমিত মালভিয়াই এই ধৰণৰ মন্তব্যটোৰ পিছতে প্ৰতিক্ৰিয়া দিছে তেওঁ এক্সট পোষ্ট কৰিলে আৰু কেৱল কটু সমালোচনা কৰাই নহয় ৰণদীপ সূৰ্যেৱালাক এক প্ৰকাৰ কংগ্ৰেছক তীব্ৰ ধৰণে সমালোচনা কৰি ৰাহুল গান্ধীৰ কংগ্ৰেছ মিছজিনিষ্ট আৰু নাৰী ঘৃণা কৰে অৰ্থাৎ নাৰী বিদ্বেষী বুলি উল্লেখ কৰিছে মন কৰিব যদি আজি কিছুদিন পূৰ্বলৈ যাওঁ আমি উভতি তেনেহ'লে কংগনা ৰাণাওতে মান্দিৰ পৰা বিজেপিয়ে টিকট দিছে কংগনা ৰাণাওতক বিজেপি নেত্ৰীগৰাকী কংগনা ৰাণাওতক অভিনেত্ৰীগৰাকীক আন এগৰাকী কংগ্ৰেছৰ মহিলা নেত্ৰীয়ে কেতবোৰ মন্তব্য কৰিছিলে তেওঁৰ একাউণ্টৰ পৰা তেওঁৰ পোষ্ট এটা কৰা হৈছিলে আৰু সেই পোষ্টটোত কংগনা ৰাণাওতক খুব অপমানসূচক মন্তব্য কৰা হৈছিলে খুব টাৰ্গেট কৰি লোৱা হৈছিলে তীক্ষ্ণভাৱে আৰু তাৰ পিছতে সুপ্ৰিয়া শ্ৰীনাথেৰ সেই যিটো মন্তব্য আছিলে কংগ্ৰেছৰ নেত্ৰীগৰাকীৰ তেওঁ অৱশ্যে রুখত পড়বলিয়া হল আসলে সেই মন্তব্য করা নাই বলে কোনোবা বেলেগে করেছিল একাউন্ট যিয়ে হ্যান্ডেল করে করেছিল বলে সাফাই দিছিলে সেই ধরনের একটা আক্রমণ কংগনা রাণাওতের উপর হয়েছিল আর তারপর এটা হেমা মালিনী ড্রিম গার্ল হেমা মালিনী বিজেপির সাংসদ এগারী বর্ষিয়ান অভিনেত্রী তার বিরুদ্ধে আন এগারী সাংসদে মন্তব্য করে যৌনগন্ধি কথা কিছু টানি আনি যে মন্তব্য করলে তারপরে কিন্তু বিজেপির আই টি সেল যথেষ্ট সোচ্চার হয়ে পড়া পরিলক্ষিত হয়েছে কোনে কি কলে এই মুহূর্তে আপনার জানাম অত্যন্ত কিছু যি সমালোচনার সম্মুখীন হয়েছে রণদীপ সূর্যেওয়ালা নিন্দনীয় কিছু মন্তব্য করার পিছতে বিজেপি এই ধরনের সেই মন্তব্যখিনির বিরুদ্ধে সরব হয়ে পড়েছে অবশ্যই রণদীপ সূর্যেওয়ালায় কি কলে রণদীপ সূর্যেওয়ালার পিছতে মন্তব্যের পিছতে বিতর্কিত মন্তব্যের পিছতে হেমা মালিনীয়ে প্রতিক্রিয়া দিছে অমিত মালভিয়ায় কথাখিনি কেনে ধরনের উত্থাপন করলে সেয়া প্রথমে আপনার জানাবলে বিচারিম অত্যন্ত আসলতে কিছু অপমানসূচক কিছু অত্যন্ত আসলে অভব্য কিছু কথা উল্লেখ করেছিল ভারতীয় জনতা পার্টিয়ে তারপরে কংগ্রেসের সাংসদ রণদীপ সূর্যেওয়ালার বিরুদ্ধে যথেষ্ট আক্রমণাত্মক হয়ে পড়া পরিলক্ষিত হয়েছে অমিত মালভিয়ে লিখিছে যে এই যেখানে মন্তব্য করলে সে কেবল ডিমিনিং অত্যন্ত অপমানসূচক বা অত্যন্ত অভব্য কথা কিটাই নহয় আর এই কথা বতরাখিনির জড়িয়ে কেবল হেমা মালিনীকে টার্গেট করে লওয়া নাই বিজেপির নেত্রীগীকে বিজেপির সাংসদগীকে রণদীপ সূর্যেওয়ালায় কংগ্রেসের নেতাগিয়ে টার্গেট করে লওয়া নাই প্রত্যেকগী মহিলাকে অপমান করা বলে অভিযোগ আনিছে অমিত মালভিয়ায় কৈছে যে কিহৰ বাবে এই ধৰণৰ মন্তব্য আচলতে কৰিবলগীয়া হ'ল এই ধৰণৰ প্ৰশ্নৰ সন্মুখীন হৈছে ৰণদীপ সূৰ্যেওয়ালা অমিত মালভিয়াই তেওঁ কৈছে যে কেৱল হেমা মালিনীক ইয়াত এটেক কৰা বা হেমা মালিনীৰ ওপৰত এই ধৰণৰ মন্তব্য কৰা হোৱা নাই হেমা মালিনীক নামটো দাঙি আনি গোটেই মহিলা সমাজক সম্পূৰ্ণ নাৰী জাতিকে বা নাৰী সমাজক অপমান কৰিছে ৰণদীপ সূৰ্যেওয়ালাই প্ৰশ্নটো এই ধৰণে উত্থাপন হৈছে যে ৰাহুল গান্ধীৰ কংগ্ৰেছ ইমান নাৰী বিদ্বেষী নেকি ৰাহুল গান্ধীৰ কংগ্ৰেছ নাৰী বিদ্বেষী ৰাহুল গান্ধীৰ কংগ্ৰেছে মহিলাক ঘৃণা কৰে এই ধৰণৰ কিছু আচলতে স্বাভাৱিকতে কংগ্ৰেছ কিছু বিতর্কর সম্মুখীন হয়েছে কিছু প্রশ্নের সম্মুখীন হয়েছে রণদীপ সূর্যেওয়ালায় মন্তব্য করবলে গেছিল যে আমি কিহরভাবে নেতা আর কিহরভাবে আমি বিধায়ক বা সাংসদ নির্বাচন করো আর সেইখিন কথা কবলে গিয়ে জনগণে কিছু মন্তব্য করেছিল এটা এই ঘটনাখিনির পিছতে বা এই মন্তব্যখিনির পিছতে কংগনা রাণাওত যেগী কিছুদিন পূর্বে সুপ্রিয়া শ্রীনাথের একাউন্টরপরা কিছু অত্যন্ত অপমানসূচক মন্তব্যের সম্মুখীন হয়েছিল আক্রমণ করা হয়েছিল কংগ্রেসের নেত্রীগীর একাউন্টর ফলের অবশ্যই পিছত সুপ্রিয়া শ্রীনাথে সেইখিন মন্তব্য
মন্তব্য কৈছিলে যে তেওঁ কৰা নাই তেওঁ এগৰাকী মহিলাৰ বিৰুদ্ধে তেনেকুৱা মন্তব্য নকৰে তেওঁৰ একাউণ্ট বহুতৰে হাতত তেওঁৰ একাউণ্ট আছে একাউণ্ট চলাই বহুতে আৰু তেলে কোনো এগৰাকী লোকে এই ধৰণৰ মন্তব্য কংগনা ৰাণাওতৰ বিৰুদ্ধে কৰা বুলি মন্তব্য কৰিছিলে আৰু তাৰ পিছত এই বিষয়টোক হেমা মালিনী কৰা অপমানৰ বিষয়টোক লৈ এতিয়া সৰব হৈ পৰিছে সুচাৰ হৈ পৰিছে কংগনা ৰাণাওত কংগনা ৰাণাওতে মন্তব্য কৰিছে এক্সত পোষ্ট কৰিছে যে এই কংগ্ৰেছ পাৰ্টিয়ে মহব্বত কি দোকান খোলাৰ কথা কৈ নফৰত কি দোকানৰ কথা এতিয়াহে পোহৰ লৈ আহিছে অৰ্থাৎ প্ৰেমৰ দোকানত কৈ এতিয়া নফৰত কি দোকানৰ কথা কৈ এই ধৰণে আচলতে কংগনা ৰাণাওতে খুব কঠোৰভাৱে কংগ্ৰেছক উভতি ধৰিছে সমালোচনা কৰিছে যিহেতু কংগনা ৰাণাওতো সৌ সিদিনা তেনেকুৱা ধৰণৰ কিছু অত্যন্ত অপমানসূচক মন্তব্য তেওঁ সন্মুখীন হৈছিলে এতিয়া ইয়াৰ পিছতে বিভিন্নজনে বিজেপিৰ ৰাষ্ট্ৰীয় স্পক্সপাৰ্চন শেজাদ পুনেৱালায়ো তেওঁ নাৰী শক্তিক অপমান কংগ্ৰেছে কৰিছে বুলি অভিযোগ উত্থাপন কৰিছিলে আৰু সেয়াই মাত্ৰ কংগ্ৰেছৰ পৰিচয় বুলি কৈ কংগ্ৰেছৰ নেতাগৰাকীৰ বিৰুদ্ধে ৰণদীপ সূৰ্যেৱালাৰ বিৰুদ্ধে নহয় সম্পূৰ্ণ কংগ্ৰেছ নেতৃত্বৰ বিৰুদ্ধে এই ধৰণে সৰব হৈ পৰা বা মন্তব্য কৰা পৰিলক্ষিত হৈছে মন্তব্য কৰিছে যে অত্যন্ত এয়া অপমানসূচক অত্যন্ত সেয়া কিছু নাৰী বিদ্বেষী মন্তব্য ৰণদীপ সূৰ্যেৱালাই কৰিছে অৱশ্যে এই ধৰণৰ মন্তব্যখিনিৰ পিছতে এতিয়া ৰণদীপ সূৰ্যেৱালাই উভতি ধৰিছে আকৌ এবাৰ ৰণদীপ সূৰ্যেৱালাই এইবাৰ অভিযোগ আনিছে যে বিজেপিয়ে কথাখিনি বিপথে পৰিচালিত কৰিবলৈ বিচাৰিছে তেওঁ সম্পূৰ্ণ কথাখিনি কি ধৰণে কৈছিলে সেয়া তেওঁ চাফাই দিছে আৰু চাফাই গাবলৈ গৈ ৰণদীপ সূৰ্যেৱালাই চাফাই গাবলৈ গৈ বা চাফাই দি ৰণদীপ সূৰ্যেৱালাই কংগ্ৰেছৰ সাংসদগৰাকী এই ধৰণে মন্তব্য কৰিছে যে বিজেপিয়ে আধা কথা কৈছে সম্পূৰ্ণ কথাখিনি বিজেপিয়ে কোৱা নাই আৰু অসম্পূৰ্ণ কথা এটা কৈ বিজেপিয়ে বিপথে পৰিচালিত কৰিবলৈ বিচাৰিছে বুলি ৰণদীপ সূৰ্যেৱালাই ওলোটাই উভতি ভাৰতীয় জনতা পাৰ্টীক কিন্তু প্ৰথম অৱস্থাত এই প্ৰশ্নটো স্বাভাৱিকতে উত্থাপন হ'ব যে হেমা মালিনীৰ নামটো আনিবলগীয়াই কিয় হ'ল ৰণদীপ সূৰ্যেৱালাই নাৰী সমাজক অপমান কৰিব পৰাকৈ তেনেকুৱা ধৰণৰ মন্তব্য কৰাৰ প্ৰয়োজনীয়তা কিহৰ বাবে আছিলে কংগ্ৰেছে সেই ধৰণে কথা বতৰাখিনি চিন্তা কৰে নেকি কংগ্ৰেছৰ মন্তব্য সেই ধৰণৰ নেকি কংগ্ৰেছৰ নেতাসকলৰ যি তেওঁলোকৰ ভাৱধাৰা সেয়া তেনেকুৱা নেকি যে হেমা মালিনীক মাতি আনিব বা হেমা মালিনীৰ নাম টানি আনিবলগীয়া প্ৰসংগই বা প্ৰশ্নই বা ক'ত আহি পৰিল স্বাভাৱিকতে এই ধৰণৰ বহু প্ৰশ্ন কংগ্ৰেছৰ সাংসদগৰাকী ৰণদীপ সূৰ্যেৱালা সন্মুখীন হৈছে আৰু যদি মন কৰিব এই যে গোটেই আচলতে নিৰ্বাচনী প্ৰেক্ষাপটত এয়াই প্ৰথমবাৰ নহয় বহুবাৰ বহু পূৰ্বেও আচলতে এই কংগনা ৰাণাওতৰ উদাহৰণটোৱেই লওক বা হেমা মালিনীৰ যিধৰণে টাৰ্গেট কৰি লোৱা হ'ল এগৰাকী বৰ্ষীয়া নেত্ৰী এগৰাকী তেওঁক যিধৰণে টাৰ্গেট কৰি লোৱা হ'ল তেওঁৰ নামটো তালৈ টানি অনাটোৱেই আচলতে খুব দুৰ্ভাগ্যজনক উদাহৰণ বিভিন্ন ধৰণে দিবলৈ গৈ হেমা মালিনীৰ উদাহৰণেই দিবলৈ পালেনে ৰণদীপ সূৰ্যেৱালাই স্বাভাৱিকতে সেই প্ৰশ্ন উঠিছে বিজেপি যথেষ্ট সৰব হৈ পৰা পৰিলক্ষিত হৈছে কংগনা ৰাণাওতৰ ক্ষেত্ৰতো একেধৰণৰ কিছু মন্তব্য কৰা পৰিলক্ষিত হৈছিলে আৰু এয়াই কেৱল প্ৰথম নহয় ইয়াৰ বিগত সময়ছোৱাতো দেখা গৈছে যে বহু সময়ত কি কৰে বহু পলিটিচিয়ানে বহু ৰাজনৈতিক নেতাই কোনো হয়তো অভিনেত্ৰীৰ নাম অযথা টানি আনে অভিনেত্ৰী এগৰাকীৰ নাম বা মহিলা এগৰাকীৰ নাম অযথা টানি অনাৰ প্ৰয়োজনীয়তাটোৱে বা ক'ত আছে সেই ধৰণৰ প্ৰশ্ন প্ৰায়ে আচলতে বহুজন ৰাজনৈতিক নেতাই যিধৰণে এই ধৰণৰ মন্তব্য আগতে কৰি থৈছে তেওঁলোক সন্মুখীন হৈছে আৰু একেবাৰে শেহতীয়াকৈ এই তালিকাখনত নাম সাঙুৰখাই পৰিছে কংগ্ৰেছৰ সাংসদ ৰণদীপ সূৰ্যেৱালাৰ ৰণদীপ সূৰ্যেৱালাই প্ৰথম অৱস্থাত তেওঁ কিবা এটা উদাহৰণ দিবলৈ গৈছে নিৰ্বাচনী এই যিটো গোটেই পৰিৱেশ তাত বহুতে বহু মন্তব্য কৰিছে বহুতে বহুখিনি মন্তব্য কৰিছে বহু দল বা আনটো দলৰ প্ৰতি প্ৰতিপক্ষৰ প্ৰতি আক্ৰমণাত্মক হৈ পৰা পৰিলক্ষিত হৈছে হয় এইবোৰ গোটেই কথা বতৰা এটা লিমিটলৈকে ঠিকে আছে কিন্তু ৰণদীপ সূৰ্যেৱালাই যি ধৰণৰ মন্তব্য কৰিলে ক'তো সমালোচনা কৰিলে তাত কৰিবলৈ গৈ তেওঁ উদাহৰণ দিবলৈ গৈ হেমা মালিনীৰ উদাহৰণটো দিবলগীয়া কিয় হ'ল হেমা মালিনীক ড্ৰিম গাৰ্লক টানি আনিবলগীয়া কিয় হ'ল ড্ৰিম গাৰ্লোকে পৰিচিত হেমা মালিনী এগৰাকী তেওঁ বৰ্ষীয়ান এগৰাকী অভিনেত্ৰী যথেষ্ট তেওঁৰ নিজৰ যিখন ক্ষেত্ৰ তাত দখল থকা আছে এগৰাকী তেওঁ বৰ্ষীয়ান ৰাজনীতিক তেনে পৰিপ্ৰেক্ষিতত সাংসদগৰাকী কিহৰ বাবে টানি আনিবলগীয়া হ'ল তেওঁৰ নাম কিয় উচ্চাৰণ কৰিবলগীয়া হ'ল স্বাভাৱিকতে আচলতে তুলনা দিবলৈ গৈ এই ধৰণৰ এগৰাকী মহিলাৰ নাম টানি অনাটোৱে যথেষ্ট কঠোৰ সমালোচনাৰ সন্মুখীন হৈছে সেই কাৰণটোতে ৰণদীপ সূৰ্যেৱালাই এতিয়া পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব ৰণদীপ সূৰ্যেৱালাই উভতি বিজেপিক ধৰিছে বিজেপিক এই ধৰণে কৈছে যে বিজেপি ৰাইটিছিলে কথাখিনি ডিষ্টৰ্ট কৰিছে কথাখিনি বিপথে পৰি চালিত কৰিবলৈ বিচাৰিছে কিন্তু প্ৰকৃতাৰ্থত ৰণদীপ সূৰ্যেৱালাই প্ৰথম অৱস্থাত সেই নামটো আনিবলগীয়াই কিয় হ'ল সেই প্ৰসংগটোৱে কিন্তু উত্থাপন হৈছে সেই ধৰণৰ প্ৰশ্নই কিন্তু ৰণদীপ সূৰ্যেৱালা সন্মুখীন হৈছে এতিয়া পৰৱৰ্তী সময়ছোৱাত কংগ্ৰেছৰ নেতৃত্বই কি ধৰণে আচলতে বিষয়টোক চাই সুপ্ৰিয়া শ্ৰীনাথে বাৰু কিছু ৰোষৰ সন্মুখীন হ'ল সুপ্ৰিয়া শ্ৰীনাথে তেওঁ মানিয়ে নললে কথাখিনি যে তেওঁ কংগনা ৰাণাওতক কিছু মন্তব্য কৰিছিলে তেওঁৰ একাউণ্টৰ পৰা কোনোবাই কৰা বুলি তেওঁ দাবী কৰি আছিলে সেইটো সৌ সিদিনাৰ ঘটনা কংগনা ৰাণাওতক অভিনেত্ৰীগৰাকী অভিনেত্ৰীৰ পৰা ৰাজনীতিৰ পথাৰ খোজ দিয়া কংগনা
নাটক টার্গেট করার পিছত এটা আকো অভিনেতার বা অভিনয় ক্ষেত্রখনের পর রাজনীতি পথারত নিজকে সুপ্রতিষ্ঠিত করা হেমা মালিনীর বিরুদ্ধে এই ধরনের এজন কংগ্রেসের নেতা সুরা ভয় পড়া হুঁচার হয়ে পড়া বিষয়টুক এটা কংগ্রেস নেতৃত্ব কি ধরনের সাফাই দিয়ে বা কি ধরনের মন্তব্য করে কি কি মন্তব্য করব কি ধরনের কথাখিন কব সেয়া কিন্তু খুব আসলে লক্ষণীয় কিন্তু বিজেপিয়ে এটা কিন্তু এই ধরনের টার্গেট করেছে যে কংগ্রেস নারী বিদ্বেষী কংগ্রেসে নারীক অপমান করে নারী শক্তিক নারী সমাজক অপমান করা কংগ্রেস রাহুল গান্ধীর কংগ্রেস এই ধরনের বলে কয় কিন্তু বিজেপির আইটি সেল সোশ্যাল মিডিয়াতে হোক বা বিভিন্ন প্ল্যাটফর্মতে হোক বিজেপি কিন্তু কংগ্রেসের বিরুদ্ধে খুব হরব হয়ে পড়া পরিলক্ষিত হয়েছে। আপনি কিভাবে এই সন্দর্ভত নিশ্চয় কমেন্টস করব আর সকলখিনি খা খবরের বাবে নির্বাচনের বাতরি আর বিভিন্ন ধরনের বাতরির বাবে আপনি চাই থাকবে নিউজ 18 অসম নর্থ ইস্ট।